उभयसे বিৰতিৰ পাছত কৰোনাৰ আতংকৰ মাজতে বছৰটোৰ দ্বিতীয়টো বানৰ সংঘাই ৰূপ ধাৰণ কৰিছে দবকাৰ বিস্তীৰ্ণ অঞ্চল নেখাইনৈ বাহনী পানীয়ে সম্পূৰ্ণৰূপে প্লাবিত কৰিছে ফেলৌগুৰি পথাৰ সাংমাজি পথাৰ সৰু পথাৰকে ধৰি বৃহৎ অঞ্চল বিনষ্ট হৈছে হাজাৰ হাজাৰ বিঘা শালি ধানৰ খেতি খবৰ নাই জিলা প্ৰশাসন কিবা জনপ্ৰতিনিধি আৰু এই সন্দৰ্ভত আগবঢ়াইছো আব্দুল হাকিমৰ এক প্ৰতিবেদন হয় বছৰটোৰ দ্বিতীয়টো বানপানীয়ে जुरुला करिसे डबकाबासीक डबकार निखारिनैৰ বানপানীয়ে ইতিমধ্যে ২০খনৰ অধিক গাঁও প্লাবিত কৰিছে মই কৈছো ডবকাৰ হৰুপাতাৰ অঞ্চলত মই গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট দেখাবলৈ মোৰ অজয় কামৰাপাৰক অনুৰোধ জনাম মানুহৰ ঘৰত হাজাৰ হাজাৰ কৃষিভূমি খেতিপথাৰ পানীৰ তলত বুৰ যোৱাৰ পিছতে মানুহৰ ঘৰতো এদৰে বানপানী হৈছে আৰু এইদৰে মানুহে रांधी खाबलगिया होइसे अति कष्टरे जीवन निर्वाह करिबलगिया होइसे मानुहर घरतो बानपानीये एक प्रकार हंटार चलाइसे इपिने बानपानी आनपिने करोना आनपिने लकडाउन राइजर मजत एक प्रकार हाहाकार सृष्टि करिसे মই এই সংগ্ৰান্তত ভিকটিম আপোনাৰ ঘৰত বানপানী সোমাইছে पानी सोमाइसे अपनी केने धरण जीवन निर्वाह करिसे कि कब सरकार क्या सहाय सहयोग पासी निकी सरकार तो एक सहाय पाई ना इतना बानपानी बानपानी घर बानपानी आगर बानपानी तो आमक जुरुला करिसे इपिने हल लकडाउन आहु खेती जीखिनि आसिल हे इपिने खाली खेती अलप लगाइछु कठिया पेलाइछिलो इखिनिउ खे इतना माने जियाई थकातके आमी मराई भाल कारण मोर घर तो सब क्या मोर सरकारे खाली हेरी कि परियाल परिकल्पना दिए हाँ मैं इतना बुढ़ाई हलो 52 बसर बयस विय पातिल इमानखिन सर लड़ा दूटा यू घर भांगी पड़ गले मैं थकारे अवस्था ना किन्तु ये नाम दीसू मैं सरकारी एटा घर पा ना माने घरर अभावत आपुनि बिया पाति पता नासिले घरर अभावत निजर एकु नाय एति अलपखिनि माटी किनि लइछु एतिया माने मोर जियाई थकातके मराई ভাল एतिया মই যে ঘর এটা বনাই থাকিম এইটো অবস্থা মোর নাই কিন্তু সরকারে যদি কিবা আপোনালোকৰ সহযোগ যদি কিবা এটা দিয়ে তেতিয়ালে জানিম যে মই স্বৰ্গহে পালো হ্যাঁ এনেকুৱা তেজপুৰত বানৰ সমান্তৰালকৈ খহনীয়া ভাবুকি জিয়াভৰলে কহিয়া আনিছে ভাবুকি ইতিমধ্যে বিহিয়া গাঁও গড়চিঙা জিয়াভৰলিয়ে তাণ্ডৱ চলাই বহুজনৰ ঘৰ খেতিমাটি উচ্ছন কৰাৰ পিছত এবাৰ জিয়াভৰলিয়ে এক প্ৰকাৰ তাণ্ডৱ চলাইছে খালৈ বিলত জাজৰ উপক্ৰম ঘটিছে মথাউৰি অৱশিষ্ট অংশ তাৰ পিছতো কৰণীয় যেন একোৱেই নাই বিয়াগুম জলসম্পদ বিভাগৰ স্থানীয় লোকে বহুবাৰ আবেদন কৰাৰ পিছতো খালৈ বিলত উপস্থিত নহল বিভাগীয় মন্ত্ৰীকে অপহন্ত তাৰ পৰিৱৰ্তে বিধায়ক বৃন্দাবন গোস্বামী আৰু সাংসদ পল্লৱ লোচন दास उपस्थित हो पूर्वते दी अहार दरे केवल आश्वासহে प्रदान करिले और एखन रबत आगबहाइछु हेमंत कुमार नाथर प्रतिवेदन केवल विधायक और सांसदर आश्वासके विश्वासत লৈ এই সকল খালৈ বিলৰ ৰাইজে এতিয়াও জিয়াটো ভুগিবলগীয়া হৈছে কিয়নো জিয়া ভৰলি নৈৰ যি খহনীয়া সেই খহনীয়া ইতিপূৰ্বে আমি নিউজ 18 অসম নৰ্থ ইষ্ট সম্প্ৰচাৰ কৰিছিলোঁ আৰু তাৰ পিছতেই যি পঞ্চায়ত স্থানীয় পঞ্চায়তৰ তৎপৰতাত 3 লাখ টকা ব্যয় সাপেক্ষে এয়া এক তেওঁলোকে চেষ্টা চলাইছিল বাহৰে পাৰ্কুপাইন তেওঁলোকে নিৰ্মাণ কৰিছিল আৰু এই বাহৰ পাৰ্কুপাইন নিৰ্মাণৰ ফলত কিছু কিছু খাম কাটিছিল খহনীয়া কিন্তু এই স্থানীয় লোকসকলে বারম্বার অনুৰোধ জনোৱাৰ পিছতো কিন্তু জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত কিন্তু এই স্থানত উপস্থিত নহল এই সকল স্থানীয় লোক আছে ইয়াত এই সকল স্থানীয় লোকৰ প্ৰতি বছৰে এই সময়ত দুখ দুদখাই নেদেখা হয় এই মুহূৰ্তত আমাৰ লগত বিভিন্ন লোক আছে মই আপোনাৰ পৰা জানিব বিচাৰিম কি কব পঞ্চায়তৰ পৰা এটা ব্যৱস্থা হাতত লৈছিল কিন্তু দেখা গল বিভাগীয় ফালৰ পৰা কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহল চক আজি এই পৰ্যন্ত এই আমাৰ জিয়াবৰলি যিটো গৰাখহনীয়া আজিৰে নহয় পূৰ্বৰে পৰা হয় আজি আমাৰ ৰাজগড় গাঁও পঞ্চায়তৰ অন্তৰ্গত 6টা গাঁও অলৰেডি নদীত জাহ গৈছে কিন্তু 6টা গাঁও যোৱাৰ পিছত প্ৰত্যেক বছৰে বছৰে আমি মিডিয়াৰ যোগে জনাই আহি আছো কিন্তু এতিয়ালৈকে আমি কোনো ৰিজাল্ট পোৱা নাই 15-20 দিনমান আগতে আমাৰ এই সাংসদ সন্মানীয় পল্লব লোচন দাস ডাঙরিয়াক আমি আবেদনের যোগেদি আমি ইয়াত আনিছিলো এও আহিছিলে আমার আবেদন পত্রর সন্মান করে আহার পিছত এতিয়ালৈকে আমাক রাইজক হকার দিছে কিন্তু এতিয়ালৈকে কোনো রেজাল্ট আমি পোৱা নাই আলোচনাও হোৱা নাই এই ইয়াৰ আমাৰ খালবিল কোৰেনি নেপালি এই গাঁওসমূহৰ বিষয়ে কোনো আলোচনা এতিয়ালৈকে আমি গম পোৱা নাই আমি ডিসি সারকো আবেদন পত্র জানাইছো যার স্যার আমার ইয়াত কবলত 4-5টা গাঁও অলরেডি গুছি যাব নদী হব কিবা কিবি হব আমার মাটি বাড়ি সব যা যাব আমি কোত যাম আমি তো চাকরি বাকরিও নিবিচাৰো আমি তো ৰাইজে আমি খাতি খোৱা মানুহ আমি অসমীয়া মানুহ আমি খাতি খোৱা মানুহ আমাৰ ফিচাৰিবোৰ আছে আমাৰ মাটি আছে আমাৰ ঘৰ বাড়ি গুছি যাব এই সমস্যা আমি অতিৰে পৰা মানে অতি খুনকালে আমি সমস্যাৰ সমাধানৰ परवर्ती खबर आगबाहिसु रंगिया थाना एगराकी विषय और जवानर देहत धरा परिसे कोविड-19 उपपरिदर्शक श्यामल ज्योति शइकिया और चतुर्थ एफडीटीएफ जवान नारायण दास आक्रांत होइसे कोविड-19 मंगलबार लगे रंगिया थाना कर्तव्य पालन कर आहिसिल आरक्षी विषय और जवानजने कर्तव्य खातिर विभिन्न जन संस्पर्शले आहिसिल उपपरिदर्शक श्यामल ज्योति शइकिया और जवान नारायण दास जिसकल लोकर संस्पर्शले आहिसिल सेइসকলৰ তালিকা प्रस्तुत কৰিবলৈ আৰম্ভ কৰিছে আৰক্ষীয়ে তালিকা प्रस्तुत হোৱাৰ পিছত সকলোৰে स्वाब परीक्षा কৰা হ'ব बुधवारे 2 जन पजिटिव रिजल्ट ওলোৱাৰ পিছতে স্বাস্থ্য বিভাগৰ দল আহি উপস্থিত হৈ ৰঙিয়াত 24 জুনত ৰঙিয়া থানাৰ 11 জন বিষয়া জোৱানৰ स्वाब সংগ্ৰহ কৰা হয় 11 জনৰ ভিতৰত 2 জনৰ দেহত ধৰা পৰিছে কোভিড-19 তাৰ পিছতে আতংকিত হৈ পৰিছে ৰঙিয়াৰ লোকসকল रेखंडपथ आगबाहिसु रंगियार परा इनामुल इस्लामर एक प्रतिवेदन मैं रंगिया आरक्षी थाना एगराकी विषय और एजन 4 ABBR कन्स्टेबलर देहत धरा परिसे कोविड-19 पजिटिव तार पिछते आतंकित हो गई रंगिया बाही आम ओसी आसे चौबीस जो 24 तारीखे स्वाब दी स्वाब दियार पिछत 2 जनर मुठ 11 जन दी तार भर आम प्रफेशनल एस आई एजन श्यामलज्योति शइकिया पजिटिव आज और 4 APTF जवान एजन नारायण दासर पजिटिव रिजल्ट मेडिकल टीम लै जा और इतिम्य आम ऊर्धतम कर्तृपक्षर लगत कथा पता सर्कल अफिसार मेडिकल टीम लोग कथा पाती व्यवस्था लोग कर्तव्य खातिर विभिन्न ठाईत गई कर्तव्य खातिर विभिन्न जगत गई से आसामी धरीसे किसान केस जेल पठाइसे और विभिन्न डिउटी पड़े मोस्ट प्रबली तारपरा हिस्ट्री ना श्यामल ज्योति शइकिया संस्पर्श विभिन्न लोग कर्तव्य खातिर और रंगियात प्राय 4 जन कोविड-19 पजिटिव ऊल्ला और ओर गई कर्तव्य खातिर विभिन्न लोग संस्पर्श आरक्षी इतिम्य लिस्ट प्रस्तुत करें स्वाब टेस्ट कर हम जो 24 तारीखे स्वाब टेस्ट ला तार पास 11 जन लोग लाइए आरक्षी थाना तरह 2 जन पजिटिव आगे चिकित्सा विषय आसे जानवे विचार कि कब হয় আমার যে রঙিয়া থানাত সাব ইন্সপেক্টর শ্যামল শইকিয়া আর এজন আমার নারায়ণ দাস এই 2 জন কোভিড-19 পজিটিভত মানে আক্রান্ত হয়েছে তেওঁলোকৰ যোৱা 24 তাৰিখত ইয়াত এটা সোয়াব কালেকশন হৈছিল তাত আজি তেওঁলোকৰ পজিটিভ আইছে আৰু তেওঁলোকক এতিয়া আমি বিভাগৰ ফালৰ পৰা মিৰ্জাৰ যখন পতঞ্জলি কোভিড হসপিটাল তালৈকে আমি মানে পঠিয়াই আছো আৰু বাকি যিখিনি ইয়াত তেওঁলোক সংস্পৰ্শত অহা ডাইৰেক্ট কন্টেক্ট তেওঁলোকৰ মানে সোয়াব কালেকশন বা গোটেইখিনি এতিয়া আমি সেই কৰি আছো আৰু প্ৰচেছ কৰি আছো হয় যোৱা 24 তাৰিখে 11 জন আৰক্ষী বিষয়া হোৱা কনস্টেবলক সোয়াব টেষ্ট কৰা হৈছিল তাৰ পিছত আজি পজিটিভ কোভিড-19 পজিটিভ ওলাইছিল তাৰ পিছতে আপোনাক আতংকিত হৈ পৰিছে আমাৰ লগত আৰক্ষী বিষয়া গৰাকীৰ পৰা আৰু জানিবলৈ বিচাৰিম ৰঙিয়া থানা কণ্টেইনমেণ্ট জ'ন কৰা হ'ব নেকি এটা পুৰা থানাখন কণ্টেইনমেণ্ট জ'ন কৰা নহব তেওঁ যেটো ৰুমত আছিলে হেতু ৰুম কৰিব আৰু আমাৰ বেটেলিয়নৰ লৰাজন য'ত আছিলে তাৰ এটা পাৰ্ট কৰিব आरक्षी विषय श्यामल ज्योति शइकिया जी ठाईत आছিলে और जी ABBR 4 ABBR कन्स्टेबल नारायण आছিলে तेहतर ठाईखिनि कन्टेनमेंट जन करा हब और जिखिनि संस्पर्शत आइसिले सेइসকল लिस्ट इतिमध्य प्रस्तुत কৰিবলৈ आरम्भ কৰিছে আৰু সেइসকলক সোয়াব টেस्ट কৰা হব और যদি ৰঙিয়াৰ ৰাইজে এতিয়া সময় থাকোতে সজাগ নহয় কৃত্ৰিম বন্দৰ বুৰ্গল গুয়াহাটিৰ বৰ্জাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ বিমানবন্দৰটোলৈ প্ৰবেশ কৰা পথ পাৰ্কিং আদি ঠাইত পানী বিমানবন্দৰ অধিকাংশ এটা বুৰ গৈছে পানীত ৰাজ্যত বিগত কেইদিনমান ধৰি অব্যাহত থকা বৰষুণৰ ফলত বিমানবন্দৰ সৃষ্টি হৈছে কৃত্ৰিম বানৰ বিমানবন্দৰ পানী জমা হোৱাৰ পিছত এই পানীসমূহ উলাবলৈ নাই বিশেষ নলানৰ্দমা যিকেইটা আছে সেইকেইটাও জাবৰ জোথৰে ভৰি থকাত পানী উলাই যোৱাত বাধাৰ সৃষ্টি হয় যাৰ ফলত এনেদৰে বানত বুৰ গৈছে বিমানবন্দৰ। গাইনৈ ধেমাজি বৰধামত কেইদিনমানৰ আগতে মথাউৰি ছিঙি নিয়াৰ পিছত বালিজানত ভয়াবহ খহনীয়াৰ সৃষ্টি কৰি ঘৰ বাৰী এৰিবলৈ বাধ্য কৰিছে ২৭টাকৈ পৰিয়ালক। গাইনৈ খহনীয়াত ইতিমধ্যে জাহ গৈছে আধা কিলোমিটাৰতকৈ অধিক মাটি। প্ৰতিবছৰে গাইনৈ খহনীয়াত বালিজান সৰুপাম ভেবেলী চুমনি আদি চিচিবৰকাৰ বিস্তৃত অঞ্চলৰ গয়া খহনীয়াত বিধ্বস্ত হৈ আহিছে কিন্তু নীৰৱ জনপ্ৰতিনিধি নীৰৱ প্ৰশাসন নিষ্কৰ্মা জলসম্পদ বিভাগে বাঁহ আৰু গছৰ ডাল পেলাই খহনীয়া ৰোধত ব্যস্ত। গাইনৈ খহনীয়াত মাটি ভেটি হেৰুৱাই সৰ্বশ্ৰান্ত হোৱা সকলৰ দুৰ্যোগৰ সময়ত চৰকাৰ প্ৰশাসনৰ নিষ্ক্ৰিয় ভূমিকাত ক্ষোভিত খহনীয়াত বিধ্বস্তসকল। মাটি বাইনিয়ে মাটি খহাই খহাই বাইলৈ গৈছে। তাৰপিছত ধৰক আপোনাৰ তাৰপৰা এটা ঘৰ উঠিবলগীয়া হৈছে পকা ঘৰ নিছে কিছুমানৰ। ইয়াত কিমান দামৰ পৰিয়াল গ'ল এতিয়া? এইফালৰ পৰা গৈছে ২০০, সেইফালৰ পৰা গৈছে ৭ ঘৰমান, টোটেল ৭ ঘৰ ৮ ঘৰমান গৈছে মানে। এইবাৰ যাবলগীয়া হৈ আছে, এইবাৰ যোৱাৰ কাৰণে যাবলগীয়া পৰিছে। এটা বাৰী মাটি নিলে, বাঁহ নিলে, এতিয়া মানুহ থাকিব এখন ঠান নাই। মাটিবিলাক যে আছিলে, খেতি মাটিবিলাকতো নিলে এইবাৰ। কিমান খেতি মাটি হৈ বাৰীখন যে দেখিছে সেই বাৰীখনলৈকে আছিলে আমাৰ খেতি মাটি। বাৰী মাটি এতিয়ালৈকে এইফালে ৭ ঘৰমান হেৱাইছে। এতিয়াতো উঠি যোৱাটো ভাবিছোঁ নহ'লে পানী এনেকৈ যদি খহাই থাকে আমি থাকিম নকয়। তেতিয়াতো যাবই লাগিব। এটা বস্তু পাতি উলিয়াই থৈছোঁ খালি মানুহখিনি যাবৰ কাৰণে আছোঁ। ৩ বছৰ ৪ বছৰ আগৰ পৰা গোটেই খানিটো খেতি বাতি কথাটো নাই, আগতে নিলে। এতিয়া আকৌতো এই গাড়ীবা আকৌ আগত ধৰিলেহি আহে। এইবাৰতো আৰু ৰূপটো বেয়া লৈছে। কণ্টেইলাৰটো ইয়াত আপুনি শুব নোৱাৰে, বেলেগ ধমধমনি হয় ৰাতি। গৰম কাৰণে গাঁৱৰ মানুহ চব একেলগতে বহি বহি থাকিবলগীয়া হয়। এতিয়া চৰকাৰ মানুহটো নাহে, এতিয়া যেতিয়া পানী শুকায় তেতিয়াহে আহে, তাৰ আগত নাহে।